चिंता केवल मात्र ध्वनि इहति आन विलाक वर्णक सहयोग करी उच्चारण व्यंजना हे दिले व्यंजन माने रंजित हुआ रहन चलवा स्वरवर्ण जेतिया लगे रंजित नकरिब रहन नचलाब तेतिया लगे व्यंजन वर्ण नहय तेनेके ख जुग आ खा ग जुग ओय गोय हैने बा अकल क क जुग क क ओय खाखान प कसुन एटा शब्द पद एटा शब्द हबो पारे हैने क एटा हेसा दिया लगे एटा बेले कथा पा पारे खं उठि जाय मनोभाव तो पर उहा कर छ न ठीक तेने धरने व्यंजित करे कोने स्वरवर्ण स्वरवर्णर सहजत जी वर्ण उच्चारित है कि व्यंजन वर्ण इतना आम इकने के खेली मिली ना एक कब दी क ख ग घ ङ यू एम जी ए ङ इंगराजी आम रूपान करो नाम आम सन्मुख उ हसने बारिजाने हसौ तो आम उच्चारण नमुख के नाहे ना गति के भूल यू हम लगे इंगराजी जो जा एम जी ए अर्थात ङ उच्चारण तो कि हम ङ यार संक्षिप्त रूप तो अनुस्वार अनुस्वार हसंत दिले जीटो हम ये हसंत सिंह अनुस्वार हल ने यार संक्षिप्त रूप जेतिया दलं दलं दंत्य द ल अनुस्वार दलं दलं जेतिया विभक्ति जुग हम दुर्बल दलं दलं एरे तेतिया अनुस्वार आतरी जाबो कि हम दलं बहुत जोर दी कब लगे भूल हम तेने नक जार जी नाम मैं सर ऋतुपन सर आक अपनी बार सर से इफाले मैं अपना नाम तो माति ऋतुपन सर तो अपनी नए है गति के उम क्या उम बेह कार उम तो तार नाम नए न सी शब्द के उच्चारण है जनेक उच्चारण है अमी उमया कैसो नी तेने ना क्या उमया ना क्या आ शुद्ध उच्चारण विज्ञान उच्चारण हम ङ इंगराजी रूपान्तर एम जी ए जिभार पूर्ण सहजत उच्चारित पाठ बर्ण बुली क्या है ये तालव्य बर्ण आम कौन कम ह्रस्व दीर्घ कैसी चिनी कारण आम कब पारे इने प्रकृत मत कब लगे हेसा दी लगे पटल के कब लगे कि चिनी कारण कब पार प्रथम मैंने फार्ष्ट प्रथम तो फार्ष्ट स्थान शब्द प्रथम द्वित प्रथम स द्वित सो जोर दी लगे स प्रथम स द्वित स यह बर्ग आज सब एक दुई चार पाँच एक दुई तीन चार पाँच एक दुई तीन चार पाँच एक दुई तीन चार पाँच जार दीर्घ प्रस्थ समान तार नाम कि गणित मत वर्ग वर्ग थका ज तार नाम हल वर्गीय ज वर्ग वर्गीय वर्गीय ज यह वर्गीय झ झ जे एच ए झ यू ज जे ए ज वर्गीय जो वर्गीय नियो हम सम्पूर्ण जुटाक्षर गुस कहते भूल हल हम उदाहरण तुम इन चिनीरी इन चिनीरी ना जो नियो बोले कह चिनी न
মুখ গহ্বৰৰ ভিতৰত মুখখনৰ ভিতৰত জিভাখনে ওপৰলে মানে মূৰলে মূৰচালে গতি কৰি তললে নামি আহি উচ্চাৰণ কৰাৰ কাৰণে ইহঁতৰ নাম মূৰ্ধন্য এনেকৈ চাব দেই মূৰ্ধন্য ত মূৰ্ধন্য ঠ মূৰ্ধন্য দ মূৰ্ধন্য ধ মূৰ্ধন্য ন টকা চকুমুখক জিভাখনে কলৈ গৈছে চাওক টকা ढल मुठन पे रंग मुधन মূৰৰ পৰা আহিছে এটা মূৰ্ধন্য বুলি কব লাগিব স্যার আমি মূৰ্ধনিয়া বুলি কওঁ আমি তেনেকে শিকিলো এতিয়া আমি শুদ্ধ কৰিম বিজ্ঞানগতভাৱে মূৰ্ধন্য আকৌ গাম আমি মূৰ্ধন্য ত মূৰ্ধন্য ত মূৰ্ধন্য ধ মূৰ্ধন্য ন এইখিনি হৈছে দন্ত দাঁতৰ লগত সহযোগ হোৱা জিভাৰ গতিকে এইটোক কোৱা হয় দন্ত মানে দাঁত হয়নে বাৰু দন্ত মানে দাঁত ইয়টো আহিব দন্ত তোমালোকে কবা দন্ত বুলি কলে নহব দন্ত দন্ত এইটো কি বুলি কব দন্ত বুলি বৰ্ণম এইবিলাক দন্ত ত দন্ত নহব দন্ত ত দন্ত থ দন্ত দ দন্ত ভ দন্ত ন এই বৰ্গটোত আমাৰ একেবাৰে খেলি দিলে কাৰণ নাই সহজ মানে বাৰু ঔষ্ঠ বৰ্ণকে মাতোতে আমাৰ সুবিধা হয় তাৰপিছত আহিলে এই বৰ্গৰ কাম শেষ হ'ল প্ৰথম আখৰটো হ'ল কি এই আখৰটো কি বাৰু জ হয়নে এইটো জ আৰু এইটো জ এই দুইটা এটা নামটো দিব লাগিব নহয় হয়নে নাম দুটা সলনি কৰিব লাগিব নহয় একেটা নাম দিলে অসুবিধা হ'ব কাৰণে এইটোক নাম দিয়ে এই বৰ্গত আছে বৰ্গীয় জ নাম দিয়া হওক আৰু ইয়াক দিয়া হওক অন্তঃস্থ জ অন্ত বিসৰ্গ লাগিব স্থ যি ভিতৰত আছে গভীৰত আছে সেয়ে হৈছে ভিতৰৰ পৰা টানিবলগীয়া আছে জ তাৰ নাম হৈছে অন্তঃস্থ জ কাৰণ অলপ অসুবিধা হয় ন অন্তঃস্থ জ অন্তঃস্থ জ আৰু কওকচোন অন্তঃস্থ জ কি ন যদি মই নাম এটা ইয়াত চাব নবকান্ত ঠিক আছে এতিয়া গন্ধটো ইয়াত লাগিব ইয়াত ব বুলি কোৱাটো ঠিকে আছে নবকান্তই হল উচ্চাৰণত আছে এইটো এইটো কিন্তু বড়ো বা বুলি কব নোৱাৰো আমি বড়ো বা বুলি কলে চিন্তা বোলে এনেকৈ হয় দেৱতা দেৱতা নহব হয়নে কাৰণ ব আৰু ৱ সম্পূৰ্ণ পৃথক বৰ্ণ হয়নে গতিকে আমি ইয়াক কবলৈ ৱ যেনেকে আমি দেৱ দেৱতা এনেকে কৈছো বৰুৱা তাত গতিকে ৱ চাৰ্ণ হৈছে ৰ সূচকে ৰু ৱাব্বত আকাৰ কি হব মাতিবলৈ অসুবিধা হয়নে মাতিবই নাই ইমান জটিল হৈ গল এয়া হৈছে এই বৰ্গটোৰ কথা ঠিক আছে আমি ইয়াক আজিৰ পৰা কি বুলি কব লাগিব ৱ ৱ এইবুলি শিকাব লাগিব যেনেকুৱা শব্দ তোমাৰ হয় সেইমতে তাৰ নামটো হব এইকেইটা এতিয়া চাব
এইটো বৰগলত মিল আছে তালুৰ সংযোগত হয় তালৈ দ হ তালৈ দ হ তালৈ দ এনে দম হ মূধন্য মূধন্য হ ইয়ালে যাব মূধন্য হ আমি কি কওঁ মূধন্য হ এইটো ভুল গোটেই কেইটা হ এটা তালুৰ সংযোগত তালব্য মূধৰ মূৰৰ পৰা আহিছে মূধন্য আৰু এইটো হৈছে দাঁতৰ পৰা আহিছে হাপ হাপ হাড় গৰু উচাম বেলেগ বেলেগ চাওক হাড় গৰু একদম মূৰৰ পৰা আহিছে হাড় বিভক্ত হৈছে হাপ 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 বুলি ক'লে একেবাৰে চমু হৈছে হাপ হাপ হাড় হয়নে আৰু হৰ হাপ উচাম বহু প্ৰত্যেকে পৃথক তালৈ বহ মূধন্য হ দন্ত্য হ এইবিলাক কোমল হ তাক হ বুলি কৈ দিয়ে মূধন্য হ টাকাৰে হা ওপৰ ছন্দ দিলো ওপৰ ছন্দ থাকিলে উচ্চাৰণটো সদায় কৰ্ণাক বাজিব চাওঁ মোৰ মুখত চাব দেই মনোযোগ দিয়ক মোৰ মুখত চাওক নাকলে চাব হাড় গৰু হাড় গৰু নাকটো কমিছে জন্ম আছে নাকৰ পৰা ওলাইছে হাড় গৰু হাড় গৰু খাৰ নহয় হাড় গৰু নাকটো কমিছে নাই সেইটো চন্দ্ৰবিন্দু উচ্চাৰণ অনুনাসিক ধ্বনি নাকৰ উচ্চাৰণ হ'ব লাগিব ইয়ে প্ৰকৃত বিজ্ঞানসন্মত উচ্চাৰণ এতিয়া এইলৈ গলো ঠিকে আছে ন বাৰু ছাৰ হ'ল হাড় গৰু খ নহয় এইটো কেতিয়াও খৰ পৰা অহা নাই এই গোটেইকেইটা হ তালুৰ কাৰণে ই তালব্য ই মূধৰ পৰা আহিছে মূধন্য আৰু এইটো দন্ত দন্তমূলীয় কাৰণে ই দন্ত হ আৰু এইটো কোমল হ মানে হ হয় হব হও একেবাৰে সহজ প্ৰশ্ন নাই হয়নে সহজতে কব এইটো হৈছে যুক্তাক্ষৰ এইটো এটা বৰ বিতৰ্কৰ বিষয় আহিব এতিয়া এই দুটা আমি এইটোলৈ যাওঁ নি ল উচ্চাৰণ কৰিলো ল উচ্চাৰণ কৰিলো মূধন্য দ তাত বিন্দু সমান ল উচ্চাৰণ কি শেষত কি হলগে অংক নিচিনাকে মূধন্য দ বিন্দু সমান ল গড় তাৰ নামটো যেনেকে উচ্চাৰণ তাক তেনেকে নামটো দিলো আমি মূধন্য দ বিন্দু ল কব লাগিব যে এইটো ল হয় কিন্তু আমি অন্তস্থ নকৰলৈ একেবাৰে সহজকে নামটো দিম যেনেকে দিবা আৰু এইটো হৈছে অৰ্ধ স্বৰ হস্ৰয়ী দীৰ্ঘয়ী অ আ এইবিলাকৰ লগত যদি সহযোগ হৈ যায় ই এই হস্ৰয়ীবিলাক ইয়লৈ ৰূপান্তৰ হয় দীৰ্ঘয়ী ৰূপান্তৰ অ ইয় হয় জানেনে দন্ত তৰ খণ্ড ৰূপ টুকুৰা ৰূপ অৰ্থাৎ অৰ্থাৎ জীৱকান্ত ছাৰ আহিলে মই যাবলগীয়া হ'ব হঠাৎ আমি আকৌ তাত জোৰটো দিওঁ এই ইয়াক অতৰাই দন্ত্যত উচ্চাৰণ কৰিব হঠাৎ বেছি জোৰ দিওঁ হঠাৎত জোৰ নকৰে অকস্মাত সেই পাতলকৈ উচ্চাৰণ দন্ত্যত ৰূপটো আধা ৰূপে আধাতে কাটি দিছোঁ গতিকে তাৰ স্বৰটো আধা কৰি ল'ব লাগিব হঠাৎ অকস্মাত কিন্তু ঘৰ সূচন্ত আছে তেনেকে ভাত ভাত তৰটো তলত আছেনে আমি তাত কিন্তু এইটো দিব পাওঁ জানো নোৱাৰো মাছ মানে খণ্ড ত এইটো আৰু এই চোৱা অনু মানে সূক্ষ্ম স্বাৰ আমি অনুস্বাৰ বুলিও নকম দেই অনুস্বাৰ অনুস্বাৰ সকলোৱে আমি ঠিকে কওঁ বিসৰ্গ বিসৰ্গ উচ্চাৰণটো চাবলগীয়া অহ উচ্চাৰণ আহে অহ ঘাট এটা পৰে জোৰ এটা পৰে বাহ বাহ আহ উহ হয়নে সেই চাপটো পৰিব উচ্চাৰণটো আহিব দেৱ পৰম হয়নে এইধৰণে বিসৰ্গ উচ্চাৰণটো আমি কৰিব সাধাৰণভাৱে পাঠ্যপাতি কি শব্দ আছে বাহ বাহ
इमान गरम एक केटा पकिटो जाय कि एतु खंडरूप दादाटा खंडरूप ए तीनटा होइसे केवल मात्र ध्वनि इहति आन बिलाक वर्ण सहजुक करी उच्चारणत व्यंजना हे दिबे हे पकिटो जाय एकरा पूर्णांग ध्वनि हे छन्दबिन्दु उच्चारण कर परे नाक धरिलु गड़ गड़ हेइ नाक तो कपिले छन्दबिन्दु लाले बाही बांसो